আমি আজি এই সমাজখনৰ লগ লাগি ইয়াত ধান কটাৰ মূল লক্ষ্যটো হ'ল একতা, লগতে গোটেই সমাজ ব্যৱস্থাৰ সেই ঐক্যটো আজি এই ধান কটাৰ ক্ষেত্ৰতে মানে প্ৰতিফলিত হৈছে। ময়ো শিক্ষকতা কৰোঁ, যদিও বা মই ধান কাটিব নোৱাৰোঁ, কিন্তু সমাজৰ লগত মই আছোঁ। গতিকে সমাজৰ দৃষ্টিত আজি প্ৰত্যেকে একতাগত লক্ষ্যত উপনীত হৈছে যে তেওঁলোকে এই ধান কাটি বা তেওঁলোকে আমাৰ সকলোৰে মানে সমাজখনৰ উন্নতিৰ কাৰণে তেওঁলোকে ধান কাটিছে। গতিকে এইটো এটা আমাৰ এটা লেখত ল'বলগীয়া কথা, যাতে এনেকৈ আমি ঐক্যবদ্ধ হৈ আমি আমাৰ সমাজবিলাক গঠন কৰিব পাৰোঁ বা সমাজৰ যিটো লক্ষ্য বা উদ্দেশ্য সেইটোত যাতে আমি উপনীত হ'ব পাৰোঁ, এইটো মই আশা কৰিছোঁ। মই বিশেষ ক'ব নাযাওঁ, মাত্ৰ এইটোৱে ক'ম যে আমি এটা কৰ্ম সংস্কৃতি সৃষ্টি কৰিব লাগিব। আচলতে আমি ইয়াতে শিক্ষক বা ছাত্ৰ বা যুৱ বা কোনোবা কৃষক আছে, আচলতে আমি আজি ধানৰ মুঠিয়া বা কঠীয়া কেতিয়া পাৰে কি পাৰে আমি নাজানো। এইখিনি আচলতে আমি সমূহ যাতে ৰাই, যিহেতু আমাৰ অসমখন এখন কৃষি প্ৰধান দেশ আৰু সেই কৃষি প্ৰধান দেশখনত আমি আচলতে প্ৰত্যেকে ছাত্ৰ ছাত্ৰী যোনেই নহওক খেতি ব্যৱস্থা কৃষি ব্যৱস্থাৰ বিষয়ে জানিব লাগিব আৰু এটা কৰ্ম সংস্কৃতিত গঢ় দিব লাগিব। আমি সমাজে লগ লাগি আৰু সেই সমাজে আমি একতা বৃদ্ধিৰ লগে লগে আমি আৰ্থিকভাৱেও কিছু যাতে সকাহ আমি কৰিব পাৰোঁ সমাজখনক, তাৰ কাৰণে আমি চেষ্টা কৰোঁ। আমি এই কালাউচি বৃহত্তৰ এখন পথাৰ, ইয়াত মানে সংগতিৰে ভৰা পথাৰখনত বৰ সুন্দৰ শুনি আমি প্ৰতি বছৰে এনেকৈ ৰাইজে আমি এনেকৈ পথাৰৰ ধানবোৰ কাটি আমি মৰণা মাৰি আমি ভঁৰাল উপচাই বছৰ দিন মানে খোৱাৰ কাৰণে ব্যৱস্থা কৰোঁ। আমাৰ ৰাইজৰ এইটো এটা একতা আৰু প্ৰতি বছৰে কৰিছে। এইবেলিও আমি আজি একগোট হৈ আজি এই পথাৰত ধান কাটিবলৈ আহিছোঁ আৰু সকলোৰে মুখৰ আনন্দ ফূৰ্তি দেখা পাইছোঁ। আৰু খেতিয়কৰ যিখিনি কষ্ট হাড়ভঙা পৰিশ্ৰম কৰি আজি এই ধান খেতি কৰিছে কিন্তু উচিত মূল্য নাপায়, সেইকাৰণে আমি চৰকাৰক এই চেগতে অনুৰোধ কৰিব বিচাৰোঁ যাতে মানে চহা কৃষকে কমচে কম মানে উচিত মূল্যত মানে ধান বিক্ৰী কৰি ঘৰ মানে স্বচ্ছ কৰিব পাৰে বা ঘৰখন চলাব পাৰে, সেইটো চৰকাৰক আমি টানি অনুৰোধ জনাইছোঁ। আমি আজি এই সমাজখনৰ লগ লাগি ইয়াত ধান কটাৰ মূল লক্ষ্যটো হ'ল একতা, লগতে গোটেই সমাজ ব্যৱস্থাৰ যিটো সেই ঐক্যটো আজি এই ধান কটাৰ ক্ষেত্ৰতে মানে প্ৰতিফলিত হৈছে। ময়ো শিক্ষকতা কৰোঁ, যদিও বা মই ধান কাটিব নোৱাৰোঁ, কিন্তু সমাজৰ লগত মই আছোঁ। গতিকে সমাজৰ দৃষ্টিত আজি প্ৰত্যেকে একতাগত লক্ষ্যত উপনীত হৈছে যে তেওঁলোকে এই ধান কাটি বা তেওঁলোকে আমাৰ সকলোৰে মানে সমাজখনৰ উন্নতিৰ কাৰণে তেওঁলোকে ধান কাটিছে। গতিকে এইটো এটা আমাৰ এটা লেখত ল'বলগীয়া কথা, যাতে এনেকৈ আমি ঐক্যবদ্ধ হৈ আমি আমাৰ সমাজবিলাক গঠন কৰিব পাৰোঁ বা সমাজৰ যিটো লক্ষ্য বা উদ্দেশ্য সেইটোত যাতে আমি উপনীত হ'ব পাৰোঁ, এইটো মই আশা কৰিছোঁ। মই বিশেষ ক'ব নাযাওঁ, মাত্ৰ এইটোৱে ক'ম যে আমি এটা কৰ্ম সংস্কৃতি সৃষ্টি কৰিব লাগিব। আচলতে আমি ইয়াতে শিক্ষক বা ছাত্ৰ বা যুৱ বা কোনোবা কৃষক আছে, আচলতে আমি আজি ধানৰ মুঠিয়া বা কঠীয়া কেতিয়া পাৰে কি পাৰে আমি নাজানো। এইখিনি আচলতে আমি সমূহ যাতে ৰাই, যিহেতু আমাৰ অসমখন এখন কৃষি প্ৰধান দেশ আৰু সেই কৃষি প্ৰধান দেশখনত আমি আচলতে প্ৰত্যেকে ছাত্ৰ ছাত্ৰী যোনেই নহওক খেতি ব্যৱস্থা কৃষি ব্যৱস্থাৰ বিষয়ে জানিব লাগিব আৰু এটা কৰ্ম সংস্কৃতিত গঢ় দিব লাগিব। আমি সমাজে লগ লাগি আৰু সেই সমাজে আমি একতা বৃদ্ধিৰ লগে লগে আমি আৰ্থিকভাৱেও কিছু যাতে সকাহ আমি কৰিব পাৰোঁ সমাজখনক, তাৰ কাৰণে আমি চেষ্টা কৰোঁ।